কোনে চলাইছে এইটো মই নকওঁ প্ৰথম কথা হ'ল ধৰক ফৰেষ্ট আৰু পুলিচ ডিপাৰ্টমেণ্ট পুলিচ ডিপাৰ্টমেণ্টৰ যদি আৰু ফৰেষ্ট ডিপাৰ্টমেণ্ট জড়িত নহয় তে আজি যিটো চুপাৰী আহি আছে থাইলেণ্ডৰ পৰা বাৰ্মাৰ পৰা আৰু ইয়াৰ পৰা ছাৰ গৈ আছে বাৰ্মা এইটো কেনেকুৱা যায় কোনে চলাই আছোঁ আৰু এইটো ইমান দিনৰ পৰা চলি যায় যে গভমেণ্টৰ কৰ ফাঁকি কিমান কোটি টকা হৈ আছে সেইটো মই মানে হিচাপ নোহোৱা হৈ গৈছে আৰু এইটো কৰাপশ্যন লৈ মই বহুতবাৰৰ পৰা বকি আছোঁ কিন্তু কোনে এইটো ৰেচপন্স লোৱা নাই সেইকাৰণে মই আপোনালোকৰ জৰিয়তে মাননীয় মুখ্যমন্ত্ৰীক মানে দেখাব বিচাৰোঁ যে তেওঁ এইটো চাই লওক যে সঁচা না মিছা বস্তুটো আৰু মই চেলেঞ্জ মাৰি কৈছোঁ মইতো পুলিচ মোৰ চিকিউৰিটি নাই এতিয়া মোৰ মই বিনা চিকিউৰিটিত মই গাড়ী ৰখাম যদি কালিৰ পৰা চাৰবিলাক আৰু তামোলবিলাক যায় মই ৰখাম বাৰ্মি তামোলৰ এটা চিণ্ডিকেট চলি আছে বুলি কৈছিলে সেইটো বিষয়টো মই কৈ আছোঁ এতিয়া মই নিজে গে'ট বহাই দিম এই যদি গেটটো বন্ধ নকৰে গভমেণ্টে মোৰ নিজৰ পাৰ্চনেল গেট মই ৰাইজ লৈ বহাম আৰু টেক্স লৈ ইয়াৰ পৰা এৰিম গাড়ী এইটো মই চেলেঞ্জ মাৰি কৈছোঁ মোক পুলিচ নালাগে পুলিচ ডিপাৰ্টমেণ্টে আজিলৈকে মোক ৰেচপন্সে কৰা নাই ত' সেইটো কাৰণে এনেকুৱা নিলজ্জ হোম ডিপাৰ্টমেণ্ট মই ভাবিব নোৱাৰোঁ ইয়াৰ আমাৰ পুলিচ ডিপাৰ্টমেণ্টটো কি চলাই আছে তেওঁলোকে কি তেওঁলোকৰ কৰাপশ্যন বন্ধ কৰি মই বাদ দিম তেওঁলোকৰ কৰাপশ্যন কি কালি চাওক আমি কাটলিচৰা থানাত গৈছোঁ আপোনালোকে মিডিয়াৰ মানুহ গৈছে লগত মোক দেখা পাইছে কিয় কাৰণে কাগজ ঠিক আছে সেইটো গাড়ী ৰখাব আজি ভাৰ্মি চুপাৰী আহি আছে সেইটো নৰখাই কেলে সেইটো মাল পাই আছে এই কৰাপশটো কোনে কৰি আছে পুলিচ ডিপাৰ্টমেণ্ট তলৰ পৰা ওপৰলৈকে ছেটিং আছে সেইকাৰণে এইবিলাক হৈ আছে আৰু সিহঁতক কিবা ক'লে আপুনি জেনুৱ কাম লৈ যাব